পয়সা দিছে গোটাই বিচি গেল। এই আমি মানে মই মানে হেঙ্কাই যাব গেছিলো, হেতে কৈছি দোয়া নাই, মোৰ পেঞ্চিন কমি গেছি, গোটাই ভিজি গেছি। তো হ্যালো গাইস, কি খবর আপোনালোকৰ? মোৰ নাম নিবিৰ আৰু আপোনালোকে চাই আছে কুমাৰ নিবিৰ ব্লগ্স। তো আজি ভিডিঅ'টো অলপ ধামাকা হ'বলৈ যাই আছে, কাৰণ আজি যাই আছোঁ পিকনিক খাবলৈ আৰু পিকনিক যাম ভূটান চকী। তো আৰু ইয়াতো যাব মোৰ ফ্ৰেণ্ডকেইটা হাজৰে। আমি মানে অলপমান মানে পাঁচটা বাজিল গাড়ী মানে চাৰে ছয়টাত যাবৰ পৰা অলপমান ৰাস্তালৈকে মানে খোজকাঢ়ি যাব লাগে, মেইন ৰাস্তালৈকে, তাত গাড়ী ষ্টেণ্ড কৰিব। তো গাইজ ভিডিঅ'টো কণ্টিনিউ কৰি থাকক, স্কিপ নকৰিব, তেনেহ'লে ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ বৰ্তমান আমি মই আছোঁ এতিয়া আমাৰ কলেজত, আৰু এইকেইটা মোৰ ফ্ৰেণ্ড প্ৰসেনজিৎ, নিখিল, কি ভৈৰৱ। তো গাইজ এইখনে আমাৰ কলেজ, চাব পাৰিছে এইখন। তো বাছ আহিব, বই যাওঁ আৰু, বেছি টাইম নাই আৰু, ভিডিঅ'টো স্কিপ নকৰিব। গাড়ী আহে নাই, ইয়াতে কেমেৰাটো আৰম্ভ কৰি দিলে, ইছ বা। মানে কি হ'ল, আমাক ৰাতিপুৱা চাৰে ছয়টাতে মাতিছিল, মাতলি এতিয়া চাৰে সাতটাই বাজে, গাড়ী আহি পোৱা নাই। এই সেইকাৰণে বেয়া লাগে ন, সেই ৰাতিপুৱাতে উঠি ৰখি দুইটাৰ ফোন মাৰিছে, তেনেকা এতিয়া কি ক'ম আৰু, ৰখা লাগিব। বাছ আহি গৈছে, বাছ আহিছে। আৰু এক চাকে তেল দিব নামি পিনে ডান্স কৰিব দিছি, ভাল লাগছি না আহিয়ে, বঢ়িয়া বঢ়িয়া, কেনেকুৱা লাগছি আহিয়ে। সকলে মুঠিব নামিৰে আৰু সকলে মুঠাত ব্যস্ত, এইবোৰ চব আৰু বিস্কুট যাবাচোন, আৰু বিস্কুটমান যোৱাৰ পিছতে আমি পাই যাওঁ। আৰু গাইজ 20 কিলোমিটাৰমান যোৱাৰ পিছত আমি যাই আগতে এই পাহাৰ এখন দেখিছিলে, তাতে যাই আছোঁ আমি, সেই পাহাৰ এখনতে আছে আমাৰ মেইন লোকেশ্যনটো। তো চাই থাকক আৰু কিছু বাট যোৱাৰ পিছতে পাই যাম ভালো আৰু। তো ফাইনেলি আমি এই গেটটো পাই গ'লোঁ, চাকে গেটটোত লেখা আছে চকী পিকনিক স্পট, এই দেখিব পাৰিছে আপোনালোকে। বাপ্পাও কিবা খাই ভালো দে, পানী চাপা ভাগা লাগছি না তোর, এ পানী চাচুন ভাই, কি কি চাপা পানী, এ কি চাপা পানী চা না, এতিয়া মানে পিকনিক কৰিছোঁ যোনগিলা বস্তু সেই বস্তুবিলাক নামাই আছো, এতিয়া মানে নামা আৰু বস্তুগিলা এটা এটাকে সকলোবোৰ নামাইছো। ঐ মানুহ ভালদৰে, এতিয়া মানে পাত্ৰ তাত বহি আছো, অলপ দেৰিকে যি যি বস্তু আছে সকলোবোৰ দেখাম, সেইটো চাইডে কিবা চালোঁ আৰু এইফালে চিন্তু ভাই, আৰু তোৰ নাম কি আছিলে পাহৰি গ'লো ভাই, জ্যোতিষ্মান বিশ্বাসী। আৰু গাইছে ব্ৰেড খাব দিছে, ব্ৰেড এয়া আমাৰ বাইদেউসকল ব্ৰেকফাষ্ট দিছে সকলোকে। ওপৰত আছে হনুমান মন্দিৰ, হনুমান মন্দিৰ, হনুমান কি পাম ওপৰত,
আমি হনুমান মন্দিরক গৈছো হনুমান মন্দির হেৰে তাৰ আছে হনুমান মন্দির এইটোৱে হনুমান মন্দিৰটো জয় বজৰংবলী বন্ধ হৈ আছে এতিয়া বলক চাও এতিয়া হনুমান মন্দির বন্ধ আগৰ পিনে এটা মানে ওখ প্ৰকাণ্ড বস্তু এটা আছে তাতে ওপৰত উঠি যাওঁ আৰু তাৰে ওপৰৰ পৰাই আপোনালোক চব দেখাই আছো চাই থাকক পিতৃটো এনেদৰে ওপৰত খেল চিৰিৰে তো আপোনালোকক ইয়াৰ পৰা প্লেচটো দেখাই আছো একেবাৰে টপত আহিবলৈ একেবাৰে টপ চাক কি মনোরম দৃশ্য সেউজীয়া সেউজীয়া সকলোবোৰ এই কি সুন্দৰ পাহাৰ কমেদি এইটো মোৰ 2022ৰ ফাৰ্ষ্ট পিকনিক তোৰ না বগৰী খাবলৈ পকা নাই লাগাই লাগিছে বগৰী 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 গছ ইমান আছে মানে চাৰিওফালে বগৰী বগৰী গছ তো গাইছ ইফালৰ ঝৰ্ণা সিফালৰ ঝৰ্ণা মাজতে আমি দুফালে ঝৰ্ণা আৰু এইটো চাক কি সুন্দৰ জলপ্ৰবাহ এনেদৰে আহি থাকোঁতে দেখা পালো জলপ্ৰবাহত নামি আহিলোঁ চাকচোন কি ধুনীয়া জলপ্ৰবাহ আৰু গাইজ এইজন হৈছে মোৰ ইংৰাজী বিষয়ৰ ছাৰ আমাৰ কলেজৰ আৰু ছাৰ আপোনাৰ কেনেকুৱা লাগিল ইয়াত আহি আৰু এখেতো হৈছে মোৰ ইংৰাজী বিষয়ৰে ছাৰ আৰু ছাৰ আপোনাৰ কেনেকুৱা লাগিল ইয়াত আহি পিনে সঁচাকৈ খুব ভাল ভাল লাগিছে আৰু আমি বিদ্যাৰ্থী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা আহিছোঁ আজি গতিকে সুন্দৰ ঠাই ভূটান চৌকি আমি এতিয়া খুব সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশত আছোঁ ভাল লাগিছে বহুত বহুত ধন্যবাদ ছাৰ পইচা দিছে গোটাই বেছি গেল এই আমি মানে মই মানে সেনেকৈ যাব গৈছিলোঁ হাতে কৈছোঁ ধোৱা নাই মোৰ পেঞ্চিন কমি গৈছে গোটাই ভিজি গৈছে আৰু এইফালে খানা ৰেডি মানে কি ফাৰ্ষ্ট ছোৱালীবোৰক দিছে আমি অলপ বিলাই দিছোঁ নেক্সট আমাক দিব আমি বহুত ভাল লাগিল এই জেগাটোত আহি ইমান ধুনীয়া প্ৰকৃতিৰ এইবোৰ দৃশ্য কি ভাল লাগে মানে মন চুই যায় আৰু আমি এই বছৰটোত মোৰ ফাৰ্ষ্ট পিকনিক আৰু বছৰৰ মূৰত আহি থাকিব লাগে আৰু পিকনিক ভাল লাগে মনটো ভাল লাগে মানে কি ধুনীয়া আপোনালোকে দেখিব পাৰি দেখাইছোঁ আপোনালোকক কি তেনেকুৱা এনেকৈ ঝৰ্ণা বৈ গৈছে ঝৰ্ণা আৰু এয়া গিল কি হ'ব গিল চৰিব দে গিল মাষ্টৰ কথা বহি গ'লো ভাত দিবই আৰু খোৱাৰ পিছত নে কি যিটো খামিনে পুৰা খাম নেকি আৰু ইয়াৰ ডেঞ্চটো চাগে একবাৰ তো গাইছ আশা কৰিলোঁ সকলোৱে ভিডিঅ'টো ভাল লাগিল আপোনালোকক মই দেখালোঁ ভূটান চৌকি যদি ভাল লাগিল মোৰ ভিডিঅ'টো লাইক কৰক আৰু মই চেনেল নতুন যি কি কৰক চাবস্ক্ৰাইব পুৰা বজাই দিয়ক পুৰা বজাই দিব তেনেহ'লে আজি ভিডিঅ'টো এইখিনিয়ে বাই বাই জেন জেন সোমালোঁ আৰু এই মম' অৰ্ডাৰ দিলোঁ আৰু ভৈৰৱে ৰোল খাই আছোঁ এইফালে এইফালে গ'লা প্লেয়াৰ প্ৰসেনজিৎ মম' এই নিখিল কি অৰ্ডাৰ দিছা আৰু সমীৰণে কি অৰ্ডাৰ দিছা আৰু এই তন্ময় এই বঢ়িয়া বঢ়িয়া খাই লওঁ আৰু যাওঁ পিকনিক কেক আজি বাই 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 বাই